মাজনী অ মাজনী উঠ আকৌ দেৰি হ'ল নহয় উঠ মাতিছে ইমান চিঞৰি থাকে নহয় মাজনী অ মাজনী উঠ আকৌ দেৰি হৈছে নহয় এইখন হোষ্টেল পাইছ ঘৰত যে আছ গম পাইছনে নাই ৰ'লামা কলেজ খুলি জানো ক'ত হ'ব পাম এতিয়াতো হ'বলৈ দে এই ৰাতিপুৱাৰ পৰা তোৰ সেই মোবাইল পিটিকা চপটো যোৱাই নাই নেকি মানে সেই গুৱাহাটী চপটো এৰিবই পৰা নাই হে অ দাদা এইবোৰ চাইছোঁ কেৱল মানুহ মৰিছে মৰিছে ক'ৰ পৰা যে এইবোৰ কৰোণা নে কি বেমাৰ আহিল কেৱল মানুহ মৰিছে কাম ধান্দা বন্ধ বেপাৰ বণিজ বন্ধ চাচোন কিমান লছ দেখৰ দাদা ভাবিলে দুখেই লাগে এই মানুহবোৰকে ভুল হৈছে নহয় এই চৰকাৰে যিবিলাক কৈছে এইবোৰ নুশুনে নহয় দল বান্ধি বজাৰ কৰিবলৈ যায় এইবিলাক নহয় কি হ'ব হ'ব দিয়া আৰু সেইবোৰ হেৰিটো লাভ নাই আমাৰ কামবোৰটো কৰিবই লাগিব গাঁৱৰ ল'ৰা যেতিয়া অলপ গাঁৱৰ কামবোৰো শিখ সেইখিনিতে আৰু শুন মুখখন ধুই চাহটো খাই এই বাৰীলৈকে আহিবি অলপ কাম কৰিবলগীয়া আছে আহিবি সোনকালে হ'ব দে গৈ আছো অ সিজনী আকৌ কিয় ফোন কৰিলে বাৰু হেল্ল' এ নাই এনেই আছো আৰু নাই আজি বনোৱাই নাই মোৰ সেই কালো দুটা পিম্পলছ ওলাইছে একোৱেই কৰিব পৰা নাই ভালেই লগা নাই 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 বনাম এতিয়া বনাম ৰ নহ'লে ফলোৱাৰ কমি যাব যে হয় নেকি দে দে তই ৰাখচোন তেতিয়াহ'লে মই বনাওঁ এতিয়া অঁ অঁ দে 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 হ'ব দে মই ফোন কৰিম দেই কি যে হ'ব দুদিন নাচালে এই বনবোৰ যে ক'ৰ পৰা আহে মই নাচালে মানে কোনোৱে নাচায় ইও মানে সেই সেই চহৰত থাকি থাকি এইবোৰ কাম নকৰাই হ'ল হ'ব আৰু বেঙেনা পুলিটো দেখিছ প্ৰত্যেকটো পুলিৰে চাৰিওফালে অলপ অলপ গাঁত কৰি খান্দছোন অলপ খান্দি দে তাৰপিছত মই দেখাই আছো তোক কি কৰিব লাগে ঠিক আছে এনি টাইম যেতিয়া তেতিয়াই তোৰ এই হবা টিক টক টিক টক ঘৰৰ কাম কিবা এটা কৰি গ'লে শিকচোন তই যাচোন এতিয়া এই গোটেই চাৰিওফালে এনেকে গাঁত কৰ গাঁত কৰি দিয়া ইয়াত থাকে যে গোবৰবোৰ আছে শুকান গোবৰ হলে ভাল বৰষুণৰ কাৰণে তিতি আছে কথা নাই এইবোৰ দি এইবাৰ আকৌ মাটিবোৰ চপাই দিবি এনেকে গোটেইকেইটা বেগেনাৰ পুলিত চাৰিওফালে এনেকে দি দিবি আৰু শুন এইখিনি কাম শেষ কৰি এই বাগানত যাবি সেইখিনি কাম কৰিবি ঠিক আছে ঠিক আছে হ'ব দে এইবোৰতে লাগিব আৰু এতিয়া লকডাউন ক'তো যাবও নোৱাৰি লাগিবি দেই বেচা এই ঘৰখনত থকাৰ পৰা একেবাৰেই বৰিং হৈ গৈছোঁ
পাবজি খেলিলেও মায়ে গালি পাৰে, টিকটক কৰিলেও মায়ে গালি পাৰে, কি যে কৰোঁ নহয়। এটা কাম কৰোঁ, ইউটিউব চেনেল এটাকে খুলি লওঁ, তাত ধুনীয়া ধুনীয়া ৰেচিপি কিছুমান দিম, মাও ভাল পাব, মইও খাব পাৰিম, কামো হৈ যাব। এই যে ছোৱালীজনী কেতিয়া বুজি পোৱা হ'ব মই ভাবি নাপাওঁ, কেতিয়াবা ছোৱালীজনী ডাঙৰে হৈছে বুলি ভাবোঁ, কেতিয়াবা একো ক'বই নোৱাৰে, আজি কি অমুক কালি কি তমুক, এই ছোৱালীজনী কেতিয়া বুজি পোৱা হ'ব মই গম নাপাওঁ আৰু। মা অঁ আহিলিনে আকৌ? অঁ মা অঁ কি কৰি আছা? কচোন কি কবি ক, বাচন ধুইছোঁ আৰু, পাবজি খেলিলেও বেয়া পাওঁ, সেইকাৰণে মই ভাবিছো মই এটা ইউটিউব চেনেল খুলিম, তাত মই কিছুমান ৰেচিপি দিম, যেনে কেক বনাম, চিকেন বাটাৰ মচলা বনাম, মমো বনাম, চাওমিন বনাম, তহঁতেও খাব পাৰিবি, হয়নে নাই? সোৱাদ হয়, পিছে কথাটো মই ভাবিছো তই যে এইবিলাক চিকেন মমো এইবিলাক দিয়াতকৈ যদি আমাৰ সেই পুখুৰীৰ পাৰত আছে ভেদাইলতা, মানিমুনি, নৰসিংহ এইবিলাক যদি ভাল ষ্টাইলত কিবা বনাই মানে দেখুৱাব পাৰা, বেলেগে দেখিও ভাল পাব, খায়ো ভাল পাব, আৰু ভাবিব যে তেওঁলোকৰ ছোৱালীজনী ইমান দিনে হোষ্টেলত থাকিও সেইবিলাক গাঁৱলীয়া খাদ্য বনাব জানে, ছোৱালীজনী ভাল দেই বুলিহে ক'ব, সেইবিলাক হ'লেহে আমাৰ ভাল লাগে। এই কিবা ৰেচিপি চেচিপি এইবিলাক আমি ভাল নাপাওঁ ইমান, আমি গাঁৱলীয়া মানুহ হয়নে মা? অ ভাই ক, এই ঘৰতে আছো আৰু, ইটো সিটো কাম কৰি আছো, ক'ত ওলাবি আৰু? তই ক'ত আছ? আচ্ছা তাকে, কি যে আহিল বেমাৰ, কৰোণা বেমাৰ, ক'তো ওলাইও যাব নোৱাৰি, কাম বন্ধ, দেশৰ পৃথিৱীৰ কিমান লষ্ট। তাকে অ, নাই ঘৰতে থাক, ভালকৈ থাক। নাই মই ঘৰতে আছোঁ, আমাৰ ঘৰৰ পিছফালে এখন বাগান বনোৱা হৈছে গছৰ, এই চেগুন আৰু গমাৰি গছৰ, অঁ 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 যাদৱ পায়েং উদ্যান নাম দিছোঁ আৰু। তাকে এই ৰোৱা গছকেইডালৰ তলত কিবা কিবি বেলেগ বেলেগ বন চন গজিছে, তাকে উভালি দিছোঁ আৰু। অঁ দে দে, ক'তো নোলাবি, ঘৰতে থাক, ঘৰৰ কাম কৰ, সেইটোৱে আৰু। তাকে তাকে, ঠিক আছে হ'ব দে, মই কামখিনিত লাগোঁ, শেষ কৰিব লাগিব আকৌ। তাকে তাকে তাকে, বাকী নেমুও আছে, কেইডালমান নেমু ৰোৱা হৈছিলে, সেইকেইডালতো যাব লাগিব এপাক। ঠিক আছে দে, হ'ব দে, ভালকৈ থাক দে, লগ পাম দে, ঠিক আছে দে। হেল্ল' ভিউৱাৰ্ছ, মই বনালী চাবুকিশ্বয় আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। এতিয়া লকডাউনৰ সময়, সেয়েহে আপোনালোক ঘৰতে থাকক, সুৰক্ষিতভাৱে থাকক, ময়ো ঘৰতে আছোঁ। আৰু এই লকডাউনৰ সময়ছোৱাত মই কিছুমান ৰেচিপি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, য'ত পাব আপোনালোকে কেক, চিকেন বাটাৰ মচলা, চিকেন মমো, চিকেন চাওমিন এণ্ড বিভিন্ন ধৰণৰ আপোনালোকে ৰেচিপি পাবলৈ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিব। বাই বাই।
ভন্টি পানী এগিলাচ দেচোন। ৰবি অ আগতে এইটো ল। বা চেনিটাইজাৰ বেলেগ কেয়াৰ দেই, এইটো হাতত থাকিল বুলি আকৌ য'তে ত'তে ঘূৰি নুফুৰিবি, ঘৰতে থাক আৰু মাক অকণ কামত সহায় কৰ, বুজিলি?